বন্ধুসকল নমস্কাৰ। এন পি এছ ছিষ্টেমৰ অধীনত চাকৰি কৰি থকা চাকৰিয়ালসকলৰ মুখত প্ৰায় এটা কথা শুনা যায় যে তেওঁলোকে ৰিটায়াৰমেণ্টৰ সময়ত বহু লাখ টকা একেলগে পাব, বা কোনো কোনো কৰ্মচাৰীৰ মুখত কোটি টকাৰ কথাও শুনিবলৈ পোৱা যায়। কিন্তু এটা বাতৰিৰ যোগেদি আমি আচল ছবিখন জানিবলৈ চেষ্টা কৰোঁ আহক। বাতৰিটো প্ৰকাশ হৈছিলে এনেকৈ, 2 লাখ টকাতকৈ কম জমা হোৱা এন পি এছ ভুক্ত কৰ্মচাৰীয়ে নাপায় পেঞ্চন, ক্ষুব্ধ অৱসৰপ্ৰাপ্ত শিক্ষক কৰ্মচাৰী সংস্থা। বাতৰিটো বিস্তৃতভাৱে জানিবলৈ যত্ন কৰোঁ আহক। শিক্ষা অনুষ্ঠানত 2004 চনৰ 1 এপ্ৰিলৰ পূৰ্বেই যোগদান কৰি তদৰ্থ মঞ্জুৰি পোৱা আৰু 2013 চনত প্ৰাদেশীকৰণ হোৱা শিক্ষক কৰ্মচাৰীৰ পুৰণি পেঞ্চন নীতিৰ অধীনলৈ আনিবলৈ দাবী জনাইছে অসম হাইস্কুল অৱসৰপ্ৰাপ্ত শিক্ষক কৰ্মচাৰী সংস্থাই। কাৰণ এই ছিষ্টেমত ইয়াৰে অধিক সংখ্যক যিসকল কৰ্মচাৰীৰ 2013 চনত পদ প্ৰাদেশীকৰণ হৈছিলে তেওঁলোকৰ 4-5 বছৰৰ ভিতৰত অৱসৰ গ্ৰহণ কৰিব। নৱ প্ৰাদেশীকৃত শিক্ষক কৰ্মচাৰীসকলক কৰ্মত যোগদান তদৰ্থ মঞ্জুৰি পোৱা তাৰিখৰ ভিত্তিত 1969 চনৰ পেঞ্চন সেৱাবিধিৰ অধীনত পেঞ্চন দিব লাগে বুলি উল্লেখ কৰি কয় যে নতুন পেঞ্চন আঁচনিভুক্ত অৱসৰপ্ৰাপ্ত শিক্ষক কৰ্মচাৰী যিসকলৰ পেঞ্চন ফাণ্ডত 2 লাখ টকাৰ ভিতৰত ধনৰাশি জমা হৈছিল সেইসকলৰ সমুদায় টকা ফাণ্ডৰ পৰা উঠাই ল'ব লাগে আৰু এনে অৱসৰপ্ৰাপ্ত শিক্ষক কৰ্মচাৰীয়ে কোনো পেঞ্চন এনুইটি নাপায়। যিসকলে 2 লাখ টকাৰ ভিতৰত জমা হোৱাৰ বাবে এটকাও এনুইটি নাপালে বৃদ্ধকালত তেওঁলোকে পৰিয়ালৰ ভৰণ পোষণ, চিকিৎসা আদি কেনেকৈ কৰিব? 2-3 বছৰ বেতন লৈ অৱসৰ লোৱা শিক্ষক কৰ্মচাৰীসকল ইতিমধ্যে সৰ্বশ্ৰান্ত হৈছে। অৱসৰৰ পিছত কোনো উপাৰ্জনৰ সক্ষমতা নথকা প্ৰায় 200 গৰাকী অৱসৰী কৰ্মচাৰী চিকিৎসাৰ অভাৱত মৃত্যুমুখত পৰিল। মৃত পৰিয়ালসমূহৰো পানীত হাঁহ নচৰা অৱস্থা। সেয়েহে 1-1-2004ৰ পূৰ্বেই কৰ্মত যোগদান কৰি তদৰ্থ মঞ্জুৰি পোৱা শিক্ষক কৰ্মচাৰীসকলক পুৰণি পেঞ্চন নীতিৰ অধীনলৈ আনিবলৈ সংস্থাই দাবী জনাইছে।